ৰাতিপুৱা 9 বজাত গাখীৰ দিব আহোঁ, আজি ঠিক 9:15 আহি পাইছোঁ গাখীৰ দিবৰ কাৰণে। মোৰ দোকানৰ বেগখন আছিল বাইকৰ হেণ্ডেলত, জুৱেলাৰী দোকান সুবেদী জুৱেলাৰ্ছ, নাম বকো বজাৰ। আপোনাৰ মৌচুমী মহোদয় গাখীৰ দিব আহোঁ ৰাতিপুৱা। তো আজি গাখীৰটো দিব আহোঁতে বেগখন হাতে মানে বাইকত আছিলে, তো বাইকৰ পৰা ৰিটাৰ্ণ গাখীৰটো দিওঁতে মানে বাইকখন কি বেগখন নোহোৱা হৈ গৈছে। দুই মিনিট মোটামুটি 8 লাখমানৰ বেছি হ'ব, চব মানে বিয়াৰ অৰ্ডাৰ আছিলে, কিছুমান গহনা বনোৱা আছিলে, সেইবিলাক বস্তু হয়। মানে 8 লাখমান টকাৰ বেছি হ'ব বস্তু। অকল শনি আছিল, বেলেগ নাই। দোকানৰ বস্তু যিখিনি লয় ঘৰত লৈ যাওঁ তাৰমানে সদায় ৰাতি, আৰু আহোঁতে লৈ আহোঁ ৰাতিপুৱা ধৰক দোকানত, কাৰণ দোকানত থকাটো ৰিস্ক হয় না, সেইকাৰণে এতিয়া লোৱাতে মানে অলপ সময়ৰ কাৰণে, 2 মিনিট বৰ বেছি নহয়। নাই সেনে দেখা নাই, কিন্তু আধা দেখা পাইছে, ফুটেজত আধা ওলাইছে, কিন্তু মুখখন হয় ল'ৰা মানুহ। ব্লেক পেণ্ট, হোৱাইট টি শ্বাৰ্ট আছিলে, খিনমিনকৈ আছিলে। মানে ডেইলি ল'ৰাটোৱে আমাৰ তাতে গাখীৰ দিয়ে, মুন্না চৰকাৰ কিন্তু আমি যদি অলপ সজাগ হলোঁ, তেওঁ যদি অলপ সজাগ হ'লে তেওঁ ধৰা পৰিলে আছে। বহুত টকা আছিলে, 12 লাখমান টকা আছিলে, অৰ্ডাৰ পইচা তেওঁ মাত্ৰ পইচা আমাৰ মানে দুখ লাগিছে আৰু বহুত।